গোলাঘাটত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাইক ৰেলী গোলাঘাট ৰাজহুৱা খেলপথাৰৰ পৰা নগৰৰ মাজেৰে উখা গৰঙা খেলপথাৰলৈ 12 কিলোমিটাৰ জোৰা মটৰচাইকেল ৰেলীত অংশগ্ৰহণ কৰিছে মন্ত্ৰীগৰাকীয়ে। আমি দৃশ্য আপোনালোকক দেখুৱাইছো আৰু ইয়াৰ পাছতে গৰঙা চাহবাগিচা খেলপথাৰত আয়োজন কৰা এখন সভাত অংশগ্ৰহণ কৰিব মন্ত্ৰীগৰাকীয়ে। লগত উপস্থিত আছে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস, সাংসদ তপন কুমাৰ গগৈ, কামাখ্যা প্ৰসাদ দাসা আৰু বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য অজন্তা নেওগ আৰু যথেষ্ট লোকৰ অংশগ্ৰহণ দেখিবলৈ পোৱা গৈছে। আমি পোনপটীয়া দৃশ্য দেখুৱাইছো আপোনালোকক গোলাঘাটৰ পৰা। আৰু এই বাইক ৰেলীৰ নেতৃত্ব দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি দৃশ্য দেখুৱাইছো। ভারতীয়ার সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰ শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহনৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথাত গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰ শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহনৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথাত গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল
পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত পদ হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজলিল প্ৰায় পহনৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথা গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য হবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজলিল প্ৰায় পহনৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথা গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য হবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল
ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজলিল প্ৰায় প্ৰশমনেৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথাত গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ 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 ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনতাকো ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজলিল প্ৰায় প্ৰশমনেৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথাত গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইতাৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে সুখৰ পোহৰ বিয়পিল বাটে ঘাটে উন্নয়নৰ নিচান জিলিকিল দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনতাকো ভোট দিবলে
চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ ৰূপহী আমাৰ অসম ভাৰতীয়াৰ সোণৰ অসম গঢ়িবলে আমি এখন প্ৰগতিশীল সোণৰ অসম দলে বলে যাওঁ আহা একেলগে পদুমৰ চিনত আকৌ ভোট দিবলে আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ আন্ধাৰ আঁতৰিল ঘৰে ঘৰে পোহৰ বিয়পিল বিজেপিৰে শাসন কালত কত হাঁহি উভতিল শিক্ষা দীক্ষা দিশত হওক বা দেশৰ এই প্ৰগতিত ষ্টাৰ্টআপ ইণ্ডিয়া স্কিল ইণ্ডিয়াত কত হাঁহি বিয়পিল তিনিখনকৈ দলং নিৰ্মাণেৰে অসমৰ নাম উজ্বলিল প্ৰায় পহনৰে সোধা কণ্ঠক শ্ৰদ্ধাৰে সোঁৱৰিল লেপেট কথাত গেছ কেকাৰ অসমতো এইমছ আমাৰ ইয়াতো আজিকালি হয় ইণ্টাৰনেশ্যনেল গেমছ বিজেপিৰে লক্ষ্য সবৰে স্বাস্থ্য সুৰক্ষা সবকা সাথ সবকা বিকাশ বিজেপিৰ প্ৰতিজ্ঞা আকৌ এবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ লুইত আৰু বৰাকৰ দুয়ো পাৰো জ্বলিল পাহাৰে ভৈয়ামে পদুমৰ ফুল ফুলিল ৰাইজ আৰু প্ৰকৃতি আঁচনিৰে বিকশিল দুৰ্নীতি কুশাসন নিমিষতে আঁতৰিল ঘৰে ঘৰে